আৰু মই সবকে क्या हुआ তোক ৰাইট কোনে দিলে মাইক্ৰোফোন ধৰ কথা পাত ৰা কথা পাত যি জোৰ জাগাৰ মানুহ তাত থাকিবি তেওঁলোকৰ লেসনখিনি বস্তুখিনি লৈ লম তেনেকৈ গাই দিম মই ইমোশনালি ভূপেন্দা আজি তাৰিখতো এইটো দিনতো মই ভূপেন্দাক গৈ তালুৰ পৰা তলুৱালে মহাৰি পিটিকি পেলাই গান শিকিছিলোঁ সেয়া মোৰ আপোনালোকৰ আশীৰ্বাদৰ কাৰণে সৌভাগ্য সেয়া সৌভাগ্য আপোনালোকৰ আশীৰ্বাদ মই আইলামুখৰ ভিতৰুৱা ঠাইৰ এটাৰ পৰা আজি 60-50 বছৰ আগতে গ'লো আৰু ধুনীয়া ঘোষিকাগৰাকীয়ে কিবা এটা ক'ব খুজিছে দেই ঘোষিকাগৰাকীক এটা ধুনীয়া হাত চাপৰি দিয়ক মৰম লগা হাত চাপৰি ধুনীয়া নহয় ভূপেন্দাৰ চকুৰ পানী শেষৰ চকুৰ পানী মোক দি গ'ল চকুৰ পানীখিনি দি গ'ল মোক একো নিলে মোৰ জীৱনৰ প্ৰথম এলবামত গ'লে ভাইটি মহেন্দ্ৰই অসমীয়া কেঁচা মাটিৰ সুৰখনা কেইটামান গীত মোলৈ লৈ আহিছে কলিকতাত তাৰপিছত শেষত অলপ চকুৰ পানী দিলে কি দিলে জানে ক'লে গানখিনি জীয়াই ৰাখিবা এই বস্তুটো মোৰ বৰ ভয় লাগিলে তেতিয়া সূৰ্য হাজৰিকা সোমাইছিলে মই বোলো কি ক'লে দাদাই গানখিনি জীয়াই ৰাখিবা মোৰ 10টা বছৰ মই ক'লো দাদা আপোনাক মোৰ 10টা বছৰ দিছোঁ মোকো দিব নহয় জেনেৰেশ্যনে কোনোবাই এটা বছৰ দিব তো এই জীৱনবোধ আমাৰ নতুন প্ৰজন্মই যদি বুকুত পিন্ধি ল'ব পাৰে অসমত শ্ৰদ্ধাশীল চেতনাৰ বহু জন্ম হ'ব তাৰ কাৰণে এটা আপোনালোকৰ এই সকলো দৰ্শকৰ হাত চাপৰি বিচাৰিছোঁ আপোনালোকৰ বংশৰ আপোনালোকৰ তেজৰ পৰাই উৎপন্ন হ'ব লাগিব জোৰদাৰ হাত চাপৰি আপোনালোকৰ নাতি পৰিণাতিৰ পৰাই জন্ম হ'ব লাগিব বিদায় ল'ব খুজিছে চাব দেই মই এটা গান গাইছোঁ বিদায় ল'ব খুজিছা যদি যাব পাৰা মোৰ মৰমে যদি তোমাক সময় দিয়ে কেতিয়াও যাব নোৱাৰা চিক্কা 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 বিদায় দিব খুজিছা যদি দিব পাৰা চিক্কা চিক্কা মোৰ মৰমে যদি তোমাক দিয়া নাই বিদায় সদায় ইয়াতেই কোৱা মই বিদায় দিয়ে নে তোমাক বিদায় দিব পাৰে নি বাৰু ভাল পোৱা বিদায় দিব পাৰে নি ভাল পোৱা বিদায় দিব নোৱাৰি এই ভিডিঅ' কাৰ্ডটো মোলে দিব আপোনালোক তিনিজনক কৈছোঁ মোলে মোৰ 99549 মোলে দিব এইটো মই নতুন গান এটা বনাম চাব দেই চিক্কা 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 বিদায় ল'ব খুজিছা যদি তুমি বিদায় ল'ব পাৰা তুমি নিজৰ বাবেহে ল'ব পাৰা হাত চাপৰি চাক চাক নিজৰ বাবে ল'ব পাৰা বিদায় দিব খুজিছা যদি মই বিদায় নিদিয়াকৈ কাহানিও বিদায় দি ল'ব নোৱাৰা কিয় পাৰিব ধন্যবাদ ধন্যবাদ বিদায় নহয় প্ৰেম মানে প্ৰতাৰণা নহয় প্ৰেম মানে প্ৰতিশ্ৰুতিৰ অশ্ৰু নীৰৱে বয়